মুখ খুধিবৰ কাৰণে আপোনালোকে ওঠৰত ধাৰ দি আহে আৰু মুখ্যমন্ত্ৰী গ'লে বোলে আপোনালোকে হাঁহি বিৰিঙাই পেলাই মুখত টেপ লগাই যায় এই যে বাজপেয়ী ভৱনটো যে বনালে সেইটো মুখ্যমন্ত্ৰী দৰমহা কৈছা নেকি মই ড'নেশ্যন লৈছোঁ মই যোৱা মাহতো আশী লাখ টকা চান্দা লৈছোঁ মইতো ভূপেন বৰা নহয় পি ডব্লিউ ডি ঠিকাদাৰক এইবাৰ কমিশ্যন এক পাৰ্চেণ্ট বঢ়াই দিয়া হ'ল হয় আমাৰ আজি ডিফু সমষ্টিত জয়ৰাম ইংলেং ডাঙৰীয়াই মনোনয়ন পত্ৰ উপায়ুক্তৰ ইলেকশ্যন অফিচাৰ কাৰ্যালয়ত আমি দিবলৈ যাম আৰু আমাৰ শিলচৰ সমষ্টিত আমাৰ সূৰ্য চৰকাৰ ডাঙৰীয়া তেখেতৰ আজি মনোনয়ন দাখিলৰ সময় আছে প্ৰায় ডেৰটা বজাত আজি আমাৰ এই দৰং সমষ্টিত আমাৰ মাধৱ ৰাজবংশী ডাঙৰীয়াৰো নমিনেশ্যন দাখিলৰ কথা আছিলে কিন্তু সময়ৰ কাৰণে মই দুটা সমষ্টিত উপস্থিত থাকিম পিছত ৰাজবংশী ডাঙৰীয়াৰ লগত নিৰ্বাচনী প্ৰচাৰ সভাত যোগদান কৰিম আৰু কালিলৈ আমাৰ আগবেলা আছে কৰিমগঞ্জত হাফিজ ৰছিদ আহমেদ চৌধুৰী ডাঙৰীয়াৰ মনোনয়ন পত্ৰ কালিলৈ আমি দাখিল কৰিম আৰু কাইলৈ পাঁচবেলাৰ ডেৰ বজাত আমি নগাঁৱত প্ৰদূত বৰদলৈ ডাঙৰীয়াৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰিম কংগ্ৰেছৰ আজি প্ৰথমখন হেলিকপ্তাৰ উৰিব নিৰ্বাচনৰ সময়ত যিহেতুকে সময়ৰ কথা থাকে আৰু আমাৰ যিসকল ষ্টাৰ কেম্পেইনাৰ থাকে তেখেতসকলে প্ৰায়বিলাক সমষ্টিত যাব লাগে নিৰ্বাচনৰ সময়ত এখন হেলিকপ্টাৰ লোৱাটো আৰু বাকী সময়বিলাকত হেলিকপ্টাৰ লোৱাটোৰ মাজত পাৰ্থক্য আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কংগ্ৰেছক যিমানেই আক্ৰমণ কৰে সেইটোৱেই হৈছে মুখ্যমন্ত্ৰীগৰাকী কিমান বেছি শংকিত কংগ্ৰেছক লৈ ৰাইজৰ সিদ্ধান্তক লৈ সেইটোৱে প্ৰতীয়মান কৰে তেওঁ এতিয়া যোৱা দহ বছৰত বিজেপি চৰকাৰে অসমৰ কাৰণে কি কাম কৰিলে সেই কথাখিনি ক'ব পৰা তেওঁৰ সাহস নাই আজি মুখ্যমন্ত্ৰীয়ে ক'ব পাৰিব নেকি তেখেতে যে কৈছিলে যে প্ৰত্যেকজনী গাভৰু ছোৱালীক বিয়াৰ সময়ত এক তোলা খুন্দ দিম এতিয়া তেখেতে হিচাপ দিব নেকি যে কিমানজনী ছোৱালীক তেখেতে একতোলাকে খুন্দ দিলে গতিকে তেখেতে এই কথাটো পাহৰাবৰ কাৰণে কংগ্ৰেছক আৰু ভূপেন বৰাক লক্ষ্য হিচাপে লৈছে অসমৰ সংবাদ মাধ্যমকো তেখেতে হোমৱৰ্ক দিবলৈ চেষ্টা কৰি আছে যাতে একতোলা সোণৰ কথাটো নোলায় যাতে ব্ৰহ্মপুত্ৰ খনন আৰু দুই পাৰে এক্সপ্ৰেছ হাইৱে এই কথাটোৰ ওপৰত যদি আলোচনা হ'বলৈ হয় তে ব্ৰহ্মপুত্ৰৰ দুই পাৰে থকা ব্ৰহ্মপুত্ৰ উপত্যকাৰ মানুহখিনিৰ মুখ্যমন্ত্ৰী আৰু বিজেপিৰ ওপৰত খং উঠিব গতিকে ৰাতিপুৱা এটা হোমৱৰ্ক দি দিয়ে যে আপোনালোকে ভূপেন বাৰ্গ লগ পালে সুধিব চিফ মিনিষ্টাৰ মই দি আছো ল'ব নে নলয় যিজন মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী হোৱাৰ বাসনাৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াক লেং মাৰিলে যিজন মানুহে মুখ্যমন্ত্ৰী হোৱা বাসনাৰ কাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক লেং মাৰিলে সেইজন মুখ্যমন্ত্ৰীয়ে চকীখন এৰি দিম বুলি ক'লে আমাৰ বহুত সাংবাদিকে বিশ্বাস কৰে আপুনি কথাটো চাব এজন চি এমৰ চকীত বহিবৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াক লেং মৰাটো সঁচা নে বিচাৰে কংগ্ৰেছ দলটো ভিতৰৰ পৰা খুলি খুলি ধ্বংস কৰিবলৈ চেষ্টা কৰাটো সঁচা নিমিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ পোষ্টাৰ লগাই পেলাই বিজেপিয়ে ষোল্ল একৈছ চনত ইলেকশ্যন খেলিছিলে পিছত পিছদুৱাৰেদি মুখ্যমন্ত্ৰীক আহি লোৱাটো সঁচা নিমিছে তে যিজন মানুহে গোটেই অসম ৰাইজ সাক্ষী আছে মুখ্যমন্ত্ৰী ল'বৰ কাৰণে দুজন মানুহক পিছফালৰ পৰা ডেগাৰ মাৰি দিলে তে সেইজন মানুহে যেতিয়া কয় যে মই চকীখন ভূপেন বৰা এৰি দিম আমাৰ কেইজনমান সাংবাদিকে খুব ফূৰ্তি পাই যায় আমাৰ কেইটামান টিভি চেনেলে একদম হেডলাইন কৰি দিয়ে আপুনি এইটো আমাৰ আমাৰ মগজটো মুখ্যমন্ত্ৰীক নিয়ন্ত্ৰণ কৰিবলৈ দিব নালাগে আমাৰ অসমত এতিয়া ডালে চলি থকা নাই ইয়াত বুদ্ধিদীপ্ত তীক্ষ্ণ মেধাসম্পন্ন মানুহ অসমত এতিয়াও আছে সংবাদ জগততো আছে তেওঁ আমাৰ মগজটো নিয়ন্ত্ৰণ কৰিব বিচাৰিছে তেওঁ অসমৰ মৌলিক পাহাৰৰ মূল কথা কি আছিল পাহাৰৰ তুলিৰাম ৰংহেঙৰ বিৰুদ্ধে দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰৰ অভিযোগ বিজেপিয়ে আনিছিলে ডিমা হাছাৰৰ চি এমজনৰ বিৰুদ্ধে পাঁচটা পাঁচটা কেছ হাই কৰ্টত চলি আছে হত্যাত অভিযুক্ত হৈ পেলাই কেছ চলি আছে বিজেপি যে পাৰ্টি অৱ ডিফেন্স বুলি কয় আজি বিজেপিয়ে কাৰ লগত ৰাজনীতি কৰি আছে পাহাৰত তুলিৰাম ৰঙাঙৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ সেই কথা আজি আলোচনা নহয় কেলৈ মুখ্যমন্ত্ৰীয়ে কয় দিয়ে ভূপেন বৰা বিজেপিলৈ আহি আছে গোটেই দিনটো চলি গ'ল তুলিয়াৰংৰ কথা তল পৰি গ'ল ডিমা হাচাৰত যিকেইজন মানুহে শাসন চলাই আছে বিজেপিৰ নামত তেওঁলোকৰ প্ৰকৃত পৰিচয় কি তেওঁলোকে সাঠীক হত্যা কৰিবৰ কাৰণে ষড়যন্ত্ৰ কৰা মানুহ সেই মানুহকেইজনৰ কথা কালি আলোচনা হ'লনে কোনোবা সংবাদ মাধ্যমত যে মুখ্যমন্ত্ৰী শুৱে বাঁই কোন বহি আছে মুখ্যমন্ত্ৰীয়ে কাষত কাষ বঢ়াই লৈ নিৰ্বাচনত ভোট বিচাৰিছে গতিকে আমাৰ মগজটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিয়ন্ত্ৰণত আমি এৰি দিব নালাগে অসমৰ ৰাইজৰ সন্মুখত আমি অসমৰ ৰাইজৰ মৌলিক সমস্যা আজি তেইছ চনত দহ লাখ নিবনুৱা বৃদ্ধি পালে ইয়াততো আপোনালোকৰো ভাই ককাই আছে মোৰো পৰিয়াল বংশ কুটুমিষ্ট স্বজন আছে সিহঁতৰ কথা যদি আমি ইলেকশ্যনৰ মাজত আলোচনা নকৰোঁ আমি কেতিয়া আলোচনা কৰিম সেইকাৰণে আমি শ্লোগান দি আছোঁ ঘভাই সভাই আমাৰ এটা শ্লোগান চলি আছে যে আমাৰ দাবী সংস্থাপন আমাৰ লাগে সংস্থাপন আমাৰ নীতি সংস্থাপন আমাৰ লক্ষ্য সংস্থাপন আমাৰ উদ্দেশ্য সংস্থাপন মই চব মিটিঙত শ্লোগান দি আছো এই শ্লোগানটো নোলায় এই শ্লোগান অসমৰ যুৱ প্ৰজন্মই দিছে মোক দিবলৈ কৈছে মই অকল কোৱা নাই যে কংগ্ৰেছ চৰকাৰ হ'লে চবেই চৰকাৰী চাকৰি পাব আজি কণী বাহিৰৰ পৰা আহে মুখ্যমন্ত্ৰীয়ে কৈছিলোঁ যে জাতিক স্বাৱলম্বী কৰিম কণী বাহিৰৰ পৰা আহে গাখীৰ বাহিৰৰ পৰা আহে মাছ বাহিৰৰ পৰা আহে ব্ৰইলাৰ চিকেন বাহিৰৰ পৰা আহে গামোচা বাহিৰৰ পৰা আহে গামোচা বাহিৰৰ পৰা আহি আছে কিয় আলোচনা নহ'ব ইলেকশ্যনত আলোচনা হ'ব নালাগে আলোচনা হ'লে বিজেপিৰ সান্দহ খোৱা বালি তল যাব গতিকে আলোচনা হ'ব লাগে ভূপেন বৰা ভাষণত কি ক'লে ভূপেন বৰাই কি ক'ব নালাগিছিলে মোৰ যদি ভুল হৈছে ৰাইজে ধৰক মোৰ যদি ভুল হৈছে ৰাইজে শুধৰাই দিয়ক কিন্তু আমি আমি যে এখন অভিযোগ পত্ৰ চপালো আমি যে এখন চাৰ্জশ্বিট যে বনালো কংগ্ৰেছ দলে জিতেন্দ্ৰ সিং ডাঙৰীয়াই যে উন্মোচন কৰিলে আজিলৈকে অসমৰ কোনোবা এজন সাংবাদিকে কোনোবা এজন সাংবাদিকে অসমৰ মুখ্যমন্ত্ৰীজনক আমাৰ চাৰ্জশ্বিটখনৰ সম্পৰ্কত প্ৰশ্ন সোধা প্ৰয়োজন আছিল নে নাছিল আপোনালোকে কওক যে কংগ্ৰেছে আপোনাৰ বিৰুদ্ধে এইখিনি অভিযোগ আনিছে আপুনি উত্তৰ কেতিয়া দিব এই অভিযোগখিনি কংগ্ৰেছৰ নহয় এই অভিযোগখিনি অসমৰ ৰাইজৰ অভিযোগ আমি অসমৰ ৰাইজৰ হৈ পেলাই অভিযোগখিনি আনিছো ৰেথ হল মাইনিং মাৰ্ঘেৰি তাত চলি আছে কয়লাৰ তাত ৰেট হল মাইনিঙত মানুহ মৰি আছে আপোনালোকে নিউজ চপাই আছে মানুহ মৰি আছে পিছদিনাখন গাপ দি দিয়ে এটা মানুহৰ ফেক্টৰী এটা কাঢ়ি ল'লে তাত মাৰ্ঘেৰি তাত এজন এম এল এ পিছদিনাখন নিউজটো গাপ দি দিয়ে এই কথাখিনি কিয় আলোচনা নহয় কিয় আমাৰ মগজটো এজন মানুহৰ নিয়ন্ত্ৰণলৈ এৰি দিয়া হৈছে মই এইখিনি অসমৰ ৰাইজে কিন্তু চাই আছে বহুতে ভাবিছে যে জুই কুৰা কোলাৰে ঢাকি থৈছোঁ বুলি মই অসমৰ মানুহক শুই থকা সিংহক মই জগাবলৈ লাগি আছো এদিন নহয় দুদিন নহয় তিনদিন তিন দিন যদি অসমৰ সংবাদ মাধ্যমে মোক লগ দিয়ে তিনিদিন যদি অসমৰ সংবাদ মাধ্যমে একেৰাহে মোৰ কথাখিনি ৰাইজক শুনাই দিয়ে অসমৰ শুই থকা সিংহ ৰাজপথলৈ ওলাই আহিব এতিয়া সেয়া চাওক আপুনি আকৌ আহি গ'ল ইমান দেৰি কথা পতাৰ পাছত নহয় নহয় এতিয়া ইমান দেৰি কথা পতাৰ পাছত মই আপোনাৰ চেনেলৰ মালিকৰ নাম কৈ দিওঁ নেকি কওক মই আপোনালোকক আপোনালোকৰ চেনেলবিলাকৰ মালিকৰ নামবিলাক কৈ দিওঁ নেকি এফালৰ পৰা আপোনালোকক ইমান দেৰি কথাটো কোৱাৰ পিছত আপোনালোকে আহি গ'ল আমুক বৰঠাকুৰে আমুকত টকা দিছে মই টকা দি ল'লো মই সূৰ্যৰ পোহৰত কৈ আছো সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছো অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম মই ডনেশ্যন লৈছোঁ মই যোৱা মাহতো আশী লাখ টকা চান্দা লৈছোঁ মই মুখ্যমন্ত্ৰীকো আহান জনাইছোঁ আপোনাৰ যিটো দম আছে ই ডি চি বি আই লগাই দিয়ক মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব এতিয়া আপুনি যাওক নাই এনকুৱাৰী কৰি লওক মই কৈ থকা কথাখিনি মিছা নেকি কয়লা চিণ্ডিকেট যে চলি আছে সেইটো সঁচা নে মিছা আপুনি মোক কওক আপুনি মোক কওক কয়লা চিণ্ডিকেটৰ টকা মুখ্যমন্ত্ৰী কোম্পানীয়ে খাই আছে নে নাই কওক খাই আছে নে নাই এই যে বাজপেয়ী ভৱনটো যে বনালে সেইটো মুখ্যমন্ত্ৰীৰ দৰমহা পইচা নেকি কেতিয়াবা আপোনালোকে সুধিব পাৰিব কেতিয়াবা আপোনালোকে মুখ্যমন্ত্ৰীক সুধিব পাৰিব যে বাজপেয়ী ভৱনৰ টকাৰ হিচাপ লাগে বুলি সুধি দেখুৱাক সুধি দেখক আপোনালোকে মুখ্যমন্ত্ৰীক বাজপেয়ী ভৱনৰ মাটি ক'ত আছিলে সেই মাটি অসমৰ নদী গৱেষণা কেন্দ্ৰৰ মাটি আছিলে আপোনালোকে কিয় সুধিব নোৱাৰে কিয় কলিজানে আপোনালোকৰ কিয় মুখ সোধে মুখ সুধিবৰ কাৰণে আপোনালোকে ওঠৰত ধাৰ দি আহে আৰু মুখ্যমন্ত্ৰী গ'লে গ'লে আপোনালোকে হাঁহি বিৰিঙাই পেলাই মুখত টেপ লগাই যায় সেইটো কিয় কৰি আছে আপোনালোকে মইতো ভূপেন বৰা নহয় মই অসমৰ বিৰোধী ঐক্য মঞ্চৰ সভাপতি মই অসমৰ কংগ্ৰেছ দলৰ সভাপতি মোৰ চকীত বহি থকা মানুহ অসমত দহজন মুখ্যমন্ত্ৰী হৈছে মই আপোনাক কৈ আছো ৰেড হল মাইনিং চলি আছে কয়লাত পি ডব্লিউ ডি ঠিকাদাৰক এইবাৰ কমিশ্যন এক পাৰ্চেণ্ট বঢ়াই দিয়া হ'ল আগতে তিনি পাৰ্চেণ্ট লয় মুখ্যমন্ত্ৰীয়ে এতিয়া চাৰি পাৰ্চেণ্ট লয় মনে মনে ঠিকাদাৰক লগ কৰি সোধক সোধক মনে মনে কিয় নুশুধে আপোনালোকে ঠিকাদাৰক কমিশ্যন যে এক পাৰ্চেণ্ট বঢ়াই দিছে চব ঠিকাদাৰে ক'ব আপোনাক আপোনালোকক কলিজা নাই আপোনালোকে যদি এই প্ৰশ্ন সোধে আপোনাৰ মালিকে আপোনাক চাকৰিৰ পৰা উলিয়াই দিব